Hello everyone, নমস্কাৰ। আজিৰ ভিডিঅ'টোত এটা কমেন্ট তুলি লৈছো। সুস্মিতা অফিচিয়ালে কমেন্ট কৰিছিলে দাঁত সাফা কৰাটো বেয়া নে ভাল। দাঁত সাফা কৰাটো অবভিয়াসলি খুবেই বেছি ভাল আৰু দাঁত সাফা আমি প্ৰতি 6 মাহৰ মূৰে মূৰে কৰিব লাগে। আমাৰ যি অৰেল হেলথ বা ডেন্টাল হেলথ হয় প্ৰতি 6 মাহৰ মূৰে মূৰে আমি এবাৰ ডেন্টিষ্টৰ ওচৰত গৈ চেকআপ কৰাব লাগে যাতে আমাৰ কোনো ধৰণৰ দাঁতৰ বা মুখৰ ভিতৰত কোনো ধৰণৰ যাতে প্ৰবলেম নহয়। দাঁতৰ বিভিন্ন ধৰণৰ প্ৰবলেম যেনেকৈ দাঁতৰ আলুৰ পৰা তেজপুজ ওলোৱা, দাঁতৰ আলু খহি যোৱা, দাঁতখিনি লেতেৰা হোৱা, দাঁতত চেকা লগা, লগতে দাঁতৰ বিষ, দাঁতৰ কেভিটি, মুখৰ দুৰ্গন্ধ এনেকুৱা বিভিন্ন ধৰণৰ প্ৰবলেম আমাৰ হ'ব পাৰে। যদিহে আপুনি প্ৰতি 6 মাহৰ মূৰে মূৰে আপোনাৰ অৰেল হেলথ চেকআপ এটা কৰাই লয় আৰু কিবা যদি আপোনাৰ প্ৰবলেম হয় তেতিয়াহ'লে ষ্টাৰ্টিঙতে গম পাব, কাৰণ 6 মাহত আপোনাৰ বহুত ধৰণৰ বহুত বেছি কোনো এটা প্ৰবলেম বহুত বেছি হৈ নাযায়। সেইকাৰণে আপুনি প্ৰতি 6 মাহৰ মূৰে মূৰে আপোনাৰ দাঁতখিনি এবাৰ ক্লিনিং কৰাই লওক, আপোনাৰ ডেণ্টেল চেকআপ এবাৰ কৰাই লওক। তেতিয়াহ'লে আপোনাৰ যি অৰেল হেলথ হয়, যি গাম টিস্যু হয়, যি আপোনাৰ দাঁতৰ আলু, সেই দাঁতৰ আলুখিনি বহুত হেলদি হৈ থাকিব। লগতে আপোনাৰ পায়েৰিয়াৰ নিচিনা কোনো ধৰণৰ প্ৰবলেমৰ নহ'ব আৰু নোহোৱাৰ লগতে আপোনাৰ মুখৰ দুৰ্গন্ধৰ পৰাও আপুনি হাত সাৰি থাকিব পাৰিব। আৰু দাঁত চাফা যদি আপুনি 6 মাহৰ মূৰে মূৰে কৰিব নোৱাৰে তেতিয়াহ'লেও প্ৰায় 1 বছৰৰ মূৰে মূৰে দাঁতৰ চাফা কৰাটো খুব বেছি ইম্পৰ্টেণ্ট। আজিলৈ আহিছোঁ। ভিডিঅ'টো যদি ভাল লাগিলে শেষত লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু যদি কোনোবাই প্ৰথমবাৰ মোৰ চেনেলটো চাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে মই দিয়া ভিডিঅ'ৰ আপডেটছবিলাক আপুনি সময়মতে পাই থাকে। নমস্কাৰ, আজিলৈ আহিছোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে। শেষত আপোনালোক সুস্থ থাকক, সবল থাকক তাৰে কামনাৰে।